80,000 টাকা তো পাইলো আপোনালোকে এল্টো 800 ন 135 প্রাইস আছে এল্টো ন ওকে ইয়ারপর নেগোশিয়েবল হয়ে যাব 10,000 ওকে তো 1,10,000 টাকা তো পাইলো আপোনালোকে এল্টো 800 ওকে 2,20,000 টাকা দিলে হয়ে যাব ন ওকে তো 2,20,000 টাকা তো পাইলো আপোনালোকে সুইফট ডিজায়ার ন এটা ক্লিন হয়ে আছে নিট এন্ড ক্লিন হয়ে আছে আর প্রাইস দেখেছে সুকে তো 1,80,000 টাকা তো পাইলো আপোনালোকে সুইফট তো চাইলো গাড়ীখন টপ মডেল হয় ন নমস্কাৰ আপোনালোক সকলোকে আবিদ ডায়মণ্ড ব্লগৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছো আজি মই উপস্থিত আছো ডবকা আপোনালোক বেক পিনে দেখিব পাৰে নিউ কাৰ বাজাৰ তো নতুন আপডেট নতুন ষ্টক আৰু বহুতো কাৰ্স আছে i20 পৰা লৈ আপোনাৰ সুইফট ডিজায়াৰ সুইফট এল্টো ওয়াগনাৰ আছে তো গ্লেঞ্জাৰো আছে বহুত ধৰণৰ ইয়াতে কাৰ্স আছে তো সম্পূৰ্ণ ডিটেইলছ দিম আপোনালোকে ভিডিঅ'টো প্ৰথমৰ শেষলৈকে চাই থাকিব আৰু যদি কোনোবা এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তো প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু যদি কোনোবা মোৰ ফেসবুক পেজটো চাই আছে তো মোৰ পেজটো ফলো কৰি ল'ব তো আজি আমাৰ গাইড ডিটেইলছ দিব আমাৰ আনিছুৰ দাদা নিউ কাৰ বাজাৰৰ পৰা হয় তো দাদা প্ৰথমতে এড্ৰেছ কওক নমস্কাৰ এখন আছে ডবকা বাইপাস নিয়াৰ লাইফ কেয়াৰ হস্পিটেল মানে লাইফ কেয়াৰ হস্পিটেলৰ কাষতে আছে ন ওকে নিউ কাৰ বাজাৰ ওকে নগৰ পৰা আহিলে ৰাইট সাইডত আৰু হুজাইৰ পৰা গলে লেফট সাইড ওকে তো ষ্টকত আছে কিমান কাৰ ষ্টকত বৰ্তমান 17 এনেকা আছে ন ওকে তো আজি কোৰ পৰা ষ্টাৰ্ট কৰিব ইয়াৰ পৰা ষ্টাৰ্ট দিব আছে ন ওকে তো ফাৰ্স্ট আছে এল্টো কি হ'ব Alto 800 okay 2018 এর মডেল এখনৰ প্রাইস আইব 330 প্রাইস ওকে 2018 মডেল ওকে চলিছে কিমান এখন চলিছে এনেকৈ 34000 only চলিছে ওকে 2018 মডেল ন 18 মডেল প্রাইস কিমান আছিলে এখনৰ প্রাইস আইব 330 ওকে তো ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে তো গাড়ীখন চাই লওক একেবাৰে নতুন হৈ আছে গাড়ীখন এসাক বাম্পাৰ টু বাম্পাৰ অৰিজিনাল আছে ন অৰিজিনাল প্ৰিন্ট ওকে ইঞ্জিন তো সিল আছে ওকে তো গাড়ীখনৰ ভিতৰটো অলপ চাই লওক এসাক একেবাৰে নতুন হৈ আছে গাড়ীখন এখন একেবাৰে নতুন হৈ আছে ভিতৰটো আৰু প্রাইস দেখছে 330 ন 330 ওকে নেগোশিয়েবল হৈ যাব ওকে 2018 মডেল ওকে ফাইনান্স তো ওলাই যাব ওকে কিমানত ওলাই যাব 1,10,000 1,10,000 ওকে তো 1,10,000 টাকা তো পাইলে আপোনালোকে এল্টো 800 ওকে তো নেক্সট আছে এল্টো K10 এখন তো 2012 এর মডেল BXI হয় এখনৰ প্রাইস 230 প্রাইস ওকে ফিচারস কি পাইলে এখন ফিচারস এখন পাওয়ার উইন্ডো পাবো দুটা মিউজিক হিটার এবিলাক পাবো আৰু সব রানিং হৈ আছে ওকে ইঞ্জিন তো সিল আছে ওকে বাম্পার টু বাম্পার অরিজিনাল আছে ওকে প্রাইস আছে 230 ন 230 ওকে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে তো 230 প্রাইস আছে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব আৰু মডেল 2012 ন 2012 মডেল ওকে নেক্সট আৰু এখন আছে ইয়াতে এল্টো কি আছে এল্টো 800 2014 এর মডেল ওকে 14 এর মডেল এখনৰ প্রাইস আইব 235 এখন 235 ওকে এখন প্রাইস আছে 235 এল্টো 800 ন মডেল কিমান আছে মডেল 2014 এর মডেল ওকে 2014 এর মডেল আর প্রাইস আছে 235 ন এরপর নেগোশিয়েবল হৈ যাব ফাইনান্সত নিলে 80,000 দিলে ওলাই যাব 80,000 তুলাই যাব ওকে তো 80,000 টাকা তো পাইলো আপোনালোকে এল্টো 800 ন ওকে আর যদি মোৰ ভিডিওত ৰহে কিবা এটা ডিসকাউন্ট কৰি দিব ওকে যদি মোৰ ভিডিওত কোনোবা আহে তেনে কিবা এটা ডিসকাউন্ট পাই লব আপোনালোকে আৰু গাড়ীখন চাই লওক এটা ধুনীয়া হৈ আছে তো নেক্সট আছে সুইফট এখন সুইফট BXI 2017 এর মডেল 17 মডেল আচ্ছা গাড়ীখন ফুল অরিজিনাল প্রিন্টত হৈ আছে এখনৰ প্রাইস আইব 450 প্রাইস ওকে মডেল কিমান আছে 2017 এর মডেল আৰু 450 প্রাইস আছে ন ওকে নেগোশিয়েবল হৈ যাব ওকে তো গাড়ীখন চাই লওক একেবাৰে নতুন হৈ আছে গাড়ীখন চাই লওক বাম্পাৰ টু বাম্পাৰ নিছিল আছে অরিজিনাল প্রিন্টত আছে ওকে ইঞ্জিন তো সিল আছে ওকে তো চাই লওক গাড়ীখন একেবাৰে নতুন হৈ আছে আৰু 450 প্রাইস আছে ন ওকে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে এখন ডিজায়ার এখন হৈছে 2018 এর মডেল JDI প্লাস পুশ বটম টকাটো হয় এখনৰ প্রাইস আইব 6 লাখ ওকে 6 লাখ টাকা প্রাইস আছে সুইফট ডিজায়ার ন ওকে টপ মডেলটো JXI প্লাস ন এখন এলোহিল লোগো আছে চাৰিটা আৰু গাড়ীখন চাই লওক আৰু ফিচারস কি পাইলো এখনৰ ফিচারস ইয়াৰবক পাবো দুটা মিউজিক হিটার পাওয়ার উইন্ডোজ সকলো পাবো তো গাড়ীখন চাই লওক এবাৰ এই সব ভিতৰ সাইডটো চাই লওক একেবাৰে নতুন হৈ আছে গাড়ীখন এটা ক্লিন হৈ আছে নিট এন্ড ক্লিন হৈ আছে আৰু প্রাইস দেখে 6 লাখ টাকা ওকে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে ফাইনান্স তো ওলাই যাব ওকে কিমানত ওলাব 2,20,000 টাকা দিলে হৈ যাব ন ওকে তো 2,20,000 টাকা তো পাইলো আপোনালোকে সুইফট ডিজায়ার ন টপ মডেল নেক্সট আছে ইয়াতে ওয়াগনার BXI 2014 এর মডেল হয় এখনৰ প্রাইস আইব 330 প্রাইস আছে ওকে ওয়াগনার ন ওকে মডেল কিমান আছে 2014 2014 মডেল
2014 মডেল আৰু প্ৰাইস আছে 230 ন 230 ওকে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে তো গাড়ীখন চাই লওক একবাৰ বাম্পাৰ টু বাম্পাৰ অৰিজিনাল আছে ইঞ্জিনটো সিল আছে ওকে এক্সিডেন্টটো গাড়ী নহয় এইবিলাক আমি এক্সিডেন্ট গাড়ী নাৰাখো ওকে তো গাড়ীখনৰ ভিতৰ সাইডটো চাই লওক এয়া চাওক একেবাৰে নতুন আছে গাড়ীখন এয়া চাওক একেবাৰে টিপটপ হৈ আছে ন গাড়ীখন ওকে আৰু মডেল 2014 ন 14 মডেল ওকে তো ফাইনান্সটো ওলাই যাব কিমানত ওলাব এখন 1 লাখ টকা 1,40,000 তেনেকুৱা দিলে হৈ যাব ন ওকে তো 1,40,000 টকাটো পাই ল'ব আপোনালোকে ৱাগনাৰ ন ৱাগনাৰ ওকে সুইফট BXI 2018 ৰ মডেল 18 মডেল ওকে এখন প্ৰাইস আহিব 540 প্ৰাইস ওকে সুইফট ন টপ মডেল ওকে তো 5,40,000 টাকা প্রাইস লাগিছে সুইফট ন এসআই লক গাড়ীখন একেবাৰে বাম্পাৰ টু বাম্পাৰ অৰিজিনাল আছে ওকে তো মডেল কিমান চনৰ 2018 মডেল ওকে 2018 মডেল আৰু প্রাইস লাগিছে 540 ন ওকে ইয়াৰ নেগোশিয়েবল হৈ যাব ওকে ফিচার্স কি পাই লব এখন পাৱাৰ উইন্ডো পাব 4টা মিউজিক হিটাৰ পাৱাৰ ষ্টেৰিং সব ৰানিং হৈ আছে ওকে তো ইঞ্জিনটো সিল আছে ওকে তো নতুন একেবাৰে গাড়ীখন ফাইনান্সটো ওলাই যাব ওকে কিমানত ওলাব এখন 1,80,000 টাকা দিলে ওলাই যাব ওকে তো 1,80,000 টাকা তো পাই লব আপোনালোকে সুইফট তো চাই লওক গাড়ীখন টপ মডেল হয় ন ওকে তো নেক্সট আছে এল্টো কি হয় এল্টো 800 2013 ৰ মডেল ওকে ফিচার্স কি আছে এখন পাব মিউজিক হিটাৰ দুটা পাৱাৰ উইন্ডোজ পাব এইটো আছে ওকে আৰু 230 প্রাইস আছে 230 ওকে তো এখনো প্রাইস আছে 230 মডেল 2013 ন 2013 মডেল ওকে চলিছে কিমান 45 সামথিং এনেকুৱা হ'ব ন ওকে তো চলিছে একেবাৰে কম 40,000 প্লাস চলিছে ন ওকে আৰু 230 প্রাইস আছে এল্টো 800 মডেল 2013 মডেল ওকে তো গাড়ীখন চাই লওক বাম্পাৰ টু বাম্পাৰ অৰিজিনাল আছে বাম্পাৰ লগত টাচ আপ আছে বাকি সব বডি অৰিজিনাল বিল্ড আছে ইঞ্জিনটো সিল আছে ওকে তো ইঞ্জিনটো সিল পাই লব আপোনালোকে আৰু 2,30,000 টাকা পাই লব ন 2,30,000 ওকে তো নেক্সট আছে এল্টো স্ট্যান্ডার্ড 2010 ৰ মডেল 10 ৰ মডেল ওকে এখনৰ প্রাইস আহিব 135 ওকে তো এখনৰ প্রাইস লাগিছে 135 এল্টো স্ট্যান্ডার্ড ন ওকে তো গাড়ীখন সাইডৰ টায়ার একেবাৰে নতুন হৈ আছে গাড়ীখন চাই লওক টায়াৰটো একেবাৰে 90 প্লাস হ'ব ন 90 প্লাস হ'ব ওকে তো ভিতৰ সাইডটো চাই লওক চাওক একেবাৰে নতুন হৈ আছে আৰু 135 প্রাইস লাগিছে 135 ওকে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে তো এল্টো স্ট্যান্ডার্ড ন ওকে মডেল কিমান চনৰ 2010 ৰ মডেল ওকে আৰু 135 প্রাইস লাগিছে এল্টো ওকে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে তো নেক্সট আছে ৱাগনাৰ টপ মডেলটো ৱাগনাৰ BXI 1.22 মডেল এখনৰ প্রাইস আহিব 580 প্রাইস ওকে মডেল কিমান চনৰ 2020 মডেল ওকে 2020 মডেল ৱাগনাৰ ন ওকে চলিছে কিমান এখন চলিছে এনেকৈ 40,000 ওকে 40,000 সামথিং চলিছে ন ওকে প্রাইস কিমান ক'লে 580 ওকে ফাইনান্সটো ওলাই যাব ওকে কিমানত ওলাব এখন ফাইনান্সত ওলালে 1,80,000 টাকা তেনেকুৱা দিলে ওকে 1,80,000 টাকা তো পাইলো আপোনালোকে ৱাগনাৰ ন টপ মডেল এসব গাড়ীখন চাইলে নতুন হৈছে গাড়ীখন এটো বাম্পাৰ টু বাম্পাৰ অৰিজিনাল বিল্ড আছে ইঞ্জিনটো সিল আছে ওকে দিস ইজ সুইফট BXI 2013 ৰ মডেল আচ্ছা এখনৰ প্রাইস আহিব 380,000 টাকা ওকে তো 3,80,000 টাকা প্রাইস আছে সুইফট BXI ওকে 2013 মডেল 2013 লাস্টৰ মডেল ওকে আৰু চলিছে কিমান চলিছে নকয় 50,000 তেনেকুৱা ওকে 50,000 প্লাস চলিছে আৰু ফিচার্স কি পাই লব এখনত 4টা পাৱাৰ উইন্ডো পাব মিউজিক হিটাৰ সব ৰানিং ওকে ইঞ্জিনটো সিল আছে ওকে ইঞ্জিনটো সিল পাব আপোনালোকে আৰু প্রাইস লাগিছে 380 ওকে 3,80,000 টাকা প্রাইস লাগিছে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে এখন ফাইনান্স ওলাই যাব নেকি ওলাই যাব কিমানত ওলাব 1.5 লাখ টাকা 1.5 লাখ টাকা পাই লব ওকে তো 1.5 লাখ টাকা তো পাই লব আপোনালোকে সুইফট ন ওকে নেক্সট আছে i20 স্পোর্টস মডেল 2016 ৰ মডেল ওকে চলিছে কিমান এখন 50 প্লাস চলিছে ওকে 50 প্লাস চলিছে আৰু 2016 মডেল মডেল প্রাইস কিমান ৰাখিলে এখনৰ প্রাইস ৰাখিছো 450 4,50,000 টাকা ওকে 4,50,000 টাকা প্রাইস ৰাখিছে i20 ন এলক একবাৰ নতুন আছে এসব আছে বাম্পাৰ টু বাম্পাৰ অৰিজিনাল পাই লব টায়াৰ একেবাৰে গুড কন্ডিশন আছে এলক একবাৰ 90 প্লাস আছে টায়াৰৰ কন্ডিশনটো আৰু প্রাইস ৰাখিছে 450 ওকে ইয়াৰ পৰা নেগোশিয়েবল হৈ যাব ওকে ফাইনান্সটো ওলাই যাব কিমানত ওলাব এখন ফাইনান্সত এখন 1.5 লাখ টাকা দিলে ওলাই যাব ওকে তো 1.5 লাখ টাকা তো পাই লব আপোনালোকে i20 ন ওকে তো গাড়ীখন চাই লওক একেবাৰে নতুন আছে গাড়ীখন এখন সার্ভিসিং এতিয়ালৈকে কৰা নাই এতিয়া আহিছে গাড়ী ওকে যদি সার্ভিসিং কৰালেহেঁতেন আৰু ধুনীয়া লাগিলে ন নেক্সট আছে বলেৰো পাৱাৰ প্লাস SLX ওকে মডেল কিমান চনৰ মডেল 2019 ৰ মডেল মডেল তো গাড়ীখন চাই লওক
2019 মডেল গাড়ীখন চাই লওক নতুন আছে ন গাড়ীখন নতুন ওকে আছে প্ৰাইস কিমান আছিল এখন প্রাইস আইবো 690 690 ওকে আস্কিং প্রাইস আছে 690 ইন্ডিয়ান নেগোশিয়েবল হয়ে যাব ওকে আর যদি মোৰ ভিডিও তোৰ আহে কিমান টাকা ডিসকাউন্ট ডিসকাউন্ট করে দিম বাজার 10000 ডিসকাউন্ট ওকে যদি মোৰ ভিডিও তোৰ আহে 10000 টাকা ডিসকাউন্ট পাই লব এখন বলেরো ওকে 690 প্রাইস ওকে ফাইনান্সত ওলাই যাব কিমানত ওলাব 250 2.5 লাখ টাকা দিলে ওলাই যাব ওকে তো 2.5 লাখ টাকা তো ওলাই যাব এখন বলেরো ন পাওয়ার প্লাস এসএলএক্স ওকে তো 2.5 লাখ টাকা তো লৈ যাব পাৰিব আপোনালোকে বলেরো আর গাড়ীখন চাই লওক এবাৰ অলপ ভিতৰ সাইডটো চাই লওক একেবাৰে নতুন আছে গাড়ীখন এই চাই লওক একেবাৰে নতুন আছে গাড়ীখন